নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফোলৈ। বন্ধুসকল, আহিছে ভাল খবৰ। ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ এফ ডব্লিউ আছামৰ মানে DHS আছামৰ পৰা মোৰ হাতত আহি পৰিছে এখন অফিচিয়েল লেটাৰ, যি নেকি পঠিওৱা হৈছে DC অফিচ কামৰূপ মেট্ৰ, নলবাৰী, নগাঁও, কাছাৰ, বঙাইগাঁও, ধুবুৰী, লখিমপুৰ, ডিব্ৰুগড় আৰু যোৰহাটত এক্সাম চেণ্টাৰ বিচাৰি। লেটাৰখনত উল্লেখ কৰিছে DHS এফ ডব্লিউ আছামৰ যি গ্ৰেড 3 এণ্ড গ্ৰেড 4 পোষ্ট আছিল তাৰ ফিক্স কৰিছে এক্সাম ডেট। এক্সাম হ'ব আপোনালোকৰ 8 ছেপ্টেম্বৰত। 8 ছেপ্টেম্বৰ ৰাতিপুৱা 9:30 পৰা 11 বজাত হ'ব ফিল্ড ৱৰ্কাৰ ছ'চিয়েল ৱৰ্কাৰৰ এক্সাম। 12:30 পৰা 2 বজাৰ ভিতৰত হ'ব কম্পিউটাৰ, লোৱাৰ ডিভিজন এছিষ্টেণ্ট, ফিল্ড এণ্ড ইভেলুৱেশ্যন ৱৰ্কাৰ আৰু 3:30 পৰা 5 বজালৈ হ'ব গ্ৰেড 4ৰ এক্সাম। লেটাৰখনত উল্লেখ কৰা মতে এক্সাম হ'ব আপোনালোকৰ OMR বেছড মানে পেপাৰ পেইনত, আৰু আপোনালোকৰ এক্সামিনেশ্যন চেণ্টাৰ হ'ব কামৰূপ মেট্ৰ, নলবাৰী, নগাঁও, কাছাৰ, বঙাইগাঁও, ধুবুৰী, লখিমপুৰ, ডিব্ৰুগড় আৰু যোৰহাটত। লগতে এক্সামিনেশ্যন চেণ্টাৰক লৈ 7 আগষ্টত উল্লেখ কৰা এই 9খন জিলাৰ DC and ADC লগত ভিডিঅ' কনফাৰেন্সো কৰা হয়। যদি আপোনালোকে এপ্লাই কৰিছিল ফিল্ড ৱৰ্কাৰ এণ্ড ছ'চিয়েল ৱৰ্কাৰ, কম্পিউটাৰ LDA, ফিল্ড এণ্ড ইভেলুৱেশ্যন ৱৰ্কাৰ এণ্ড গ্ৰেড 4 পোষ্টৰ কাৰণে ৰেডি হওক এক্সামিনেশ্যনৰ কাৰণে। আপোনালোকৰ এক্সাম হ'ব 8 ছেপ্টেম্বৰ। এডমিট কাৰ্ড ৰিলেটেড কোনো আপডেট এতিয়ালৈ যদিও অহা নাই, আহিলে মই আপোনালোকক সোনকালে জনাই দিয়াৰ ট্ৰাই কৰিম। তো বন্ধুসকল, এই অফিচিয়েল লেটাৰখন চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো আছে, তাৰপৰা আপোনালোকে ফ'ল' কৰি চিধা এই লেটাৰখন ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। আজিলৈ ইমানেই। বাই। জয় আই অসম।